যি সময়ত মুখ্যমন্ত্ৰীয়ে আৰক্ষী আৰু জনতাৰ মাজত সম্পৰ্ক অধিক শক্তিশালী কৰিবলৈ গুৰুত্ব আৰোপ কৰিছে ঠিক সেই সময়তে নগাঁও আৰক্ষীৰ বৰ্বৰ কাণ্ড জোকাৰিছে সমগ্ৰ ৰাজ্য পিতৃৰ ঔষধ ক্ৰয় কৰিবলৈ যোৱা পুত্ৰক গুৰুলা গুৰুলকৈ প্ৰহাৰ আৰক্ষী বাহিনীৰ হেলমেট পৰিধান নকৰাৰ বাবে যুৱকৰ ওপৰত জঁপিয়াই পৰিল পাঁচজনকৈ খাকি পোছাকধাৰী দেউতাৰ কাৰণে ঔষধ ক্ৰয় কৰিবলৈ গৈছিলোঁ ৰূপহী বজাৰত তেনেতে যাওঁতে এছ পি বাহিনীয়ে মোক আধা ৰাস্তাতে ৰখালে ৰখাই পেলাই ক'লে হেলমেট ক'ত বুলি কৈ বিন একো নোকোৱা নেমেলাকৈ মোক ওপৰ জপৰি মাৰপিট কৰিবলৈ আৰম্ভ কৰিলে তেওঁলোকে মোক পাঁচজনে ঘেৰি ধৰিছে মোক অকলে পাঁচজনে মাৰিছে এই যুৱকজনৰ নাম পাৰ্থ প্ৰতিম বৰা ৰূপহীৰ এই ঘৰখনৰ পৰা সোমবাৰে পিতৃৰ ঔষধ আনিবলৈ বুলি ওলাই গৈছিল যুৱকজন কিন্তু পাৰ্থই পিন্ধা নাছিল হেলমেট অৱশেষত আৰক্ষীৰ সন্মুখীন হয় যুৱকজন আৰু তাৰ পিছতে আৰম্ভ হৈ গ'ল নগাঁও আৰক্ষীৰ পৰপৰতা পাঁচজনকৈ আৰক্ষীয়ে গুৰুগোসাঁই নামানি এফালৰ পৰা প্ৰহাৰ কৰি গ'ল পাৰ্থৰ ওপৰত চাওক সেই দৃশ্য সৰ্প শৰীৰত আঘাতৰ চিন স্পষ্ট আমি অতি দুখীয়া মানুহ আমি মই অংগনবাদী কৰোঁ তেনেকৈ মই সংসাৰখন চলাই আছোঁ ল'ৰাকো চলাইছোঁ তেনেকেই সি বিষত ৰাতি চিঞৰি আছে কান্দিছে মই বহি কান্দি আছোঁ দুখ লগা এইখিনি ঘটনা যাতে আৰু নহয় সিহঁত ডেকা ল'ৰা উঠি আহিছে তাহাঁতৰ জীৱন ঘূনীয়া হ'ব প্ৰায় পাঁচজনে বোলে ধৰিলে ধৰি সুধিছে হেমলেট হেমলেট কি হ'ল সি ক'লে যে মোৰ হেমলেট নাই মোৰ ভুল হৈছে এই কোৱাৰ পিছতো কোনো উত্তৰ নাই খালি জধে মধে মাৰিছে মানৱ দেহা তেওঁ শিলৰ দেহা নহয় মানৱ দেহাটোৰ ওপৰত যি অত্যাচাৰ চলিছে আজি ল'ৰাটো ডেকা ল'ৰা হয়তো তেওঁ বৃদ্ধ যেতিয়া হ'ব এই এটা প্ৰতিটো ছাত্ৰৰ তেখেতে বিষ অনুভৱ কৰিব হেলমেট নিপিন্ধাৰ বাবে জৰিমনা বিহাৰ পৰিৱৰ্তে আৰক্ষীয়ে তালিবানী শাস্তি দিয়াৰ অধিকাৰ কেনেকৈ পালে এই সমগ্ৰ ঘটনাৰ বিৱৰণ ফেচবুকৰ জৰিয়তে যুৱকজনে নিজেই দাঙি ধৰিছে যুৱকজনে আনকি ফেচবুকৰ জৰিয়তে মুখ্যমন্ত্ৰী তথা আৰক্ষী সঞ্চালক প্ৰধানৰ পৰাও ন্যায় বিচৰা পৰিলক্ষিত হৈছে ক্ষমতাই মূৰত ধৰিছে নেকি আৰু মই মাননীয় মুখ্যমন্ত্ৰী ছাৰকো এইটোৱে অনুৰোধ জনাব বিচাৰিছোঁ যে ইয়াৰ এটা উচিত তদন্ত কৰক তেওঁলোকে উচিত এটা তদন্ত লওক কাৰণ মই প্ৰেছক্ৰিপশ্যনখনো দেখাইছিলোঁ তেওঁলোকক যে এইখন মই দেউতাৰ কাৰণে ঔষধ আনিব গৈছোঁ চাওক তথাপি তেওঁলোকে মোক মাৰিছে এনেধৰণৰ ঘটনাই অসম আৰক্ষীৰ বাবে এক কলংকিত স্বৰূপ যধে মধে কিবা কিবি কৰি থাকিব সেইটো কোনোদিন হ'ব নোৱাৰে আৰু এই ঘটনাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ নগাঁৱৰ পৰা কেমেৰা পাৰ্চন গুৰিণৰ সৈতে মানৱজ্যোতি বৰা নিউজ লাইভ